Guys, আমি এটা খাটুর বলে যাও মানে দিনটো আজি বৰখন দেছে এটা ৰোন দিছে এখানে খাটুংগে এটা আছে কোন কোন আৰু তাই আছে ই খাটু বলে বিয়াত ভয় কৰে তাৰ কাৰণে তো লাইভ জেগাৰ জুগাৰ এখানে হি আছে ওয়াই হি নাই আমি তাৰ কাৰণে ৰৈ আছো কি আহিলে আমি খাটুৰিম এবাৰ লৈছে এটো ফিচাৰি আমি এটা আজি খাটুৰিমগে সাঁতুৰিব পাৰে কিন্তু ইয়াৰ বাদে ই সাঁতুৰিব নোৱাৰে সেইকাৰণে লাইফ জেকেট পিন্ধি বামতে ঠেপটাই ইয়াৰ চক ফিচাৰী মাটি একেবাৰে খান্দি পেলাইছেগে বাবু হাই বাবু হাই সাঁতুৰিব নাজানে ই লাইফ জেকেট পিন্ধি লোৱা আছে কাৰণ ছেফটি মেইন আমি ইমান ভালকে নাজানো হ'লেও যিমান পাৰো সাঁতোৰো আমি দেখুৱাবলৈ সক্ষম হ'ব সাঁতুৰি আহিলো আৰু ৰুমতে আছো বৰ্তমান মানে আপোনালোকে ভাবিছে চাগে এইটো কি ভিডিঅ' বনালে ইমান অকণমানকে অকল সাঁতোৰাই দেখাই থাকিলে মানে বিশেষ একো নাই ভিডিঅ'টো জাষ্ট মানে গাঁৱলীয়া পৰিৱেশ এটা দেখাবলৈ চেষ্টা কৰিলোঁ আমি কেনেকৈ থাকোঁ কি কৰোঁ কেনেকুৱা ধৰণৰ মানে উৎপাত কৰোঁ দেখাবলৈ চালোঁ অকণমান আৰু যদি মানে ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যদি চেনেলটো নতুনকৈ আহিছে তেতিয়া ছাবস্ক্ৰাইব কৰিব